নমস্কার আৰু আজি মই এই ৰঙৰ উৎসৱ ফাকুৱাৰ ৰাজ্যবাসীক মোৰ শুভেচ্ছা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সকলোৰে এই বছৰটো খুব ভাল হওক ৰঙেৰে উপচি পৰক আৰু এই ভিডিঅ'টো মই কৰিছোঁ চমু ভিডিঅ'টো যে আৰু এই বৰ্তমান সময়ত যে দেশত আই পি এলৰ মেটচ চলি আছে এই আই পি এলৰ দুখনকৈ খেল আমি গুৱাহাটীয়ে লাভ কৰিছোঁ গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামে আৰু বৰ্তমান সময়ত গোটেই ভাৰতবৰ্ষত লোকসভা নিৰ্বাচনৰ মনোনয়ন প্ৰক্ৰিয়া চলি আছে গতিকে সেই গৰম বতাহ চলি থকাৰ সমান্তৰালকৈ আই পি এলৰ যি ষ্টেডিয়ামবিলাকত আমি গেম হোৱা দেখিছোঁ তাত কিন্তু দৰ্শক যথেষ্ট ভৰি পৰিছে আৰু বাকী ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত তেওঁলোকে টেলিভিশ্যনৰ পৰ্দাত গধূলি খেল চাই আছে আই পি এলৰ আৰু আজিও গুৱাহাটীত ফুটবলৰ ইণ্ডিয়া আৰু আফগানিস্তানৰ মাজত খেল আছে তাত বৰষুণ দিলে অৱশ্যে কোনো চিন্তাৰ কাৰণ নাই কাৰণ ফুটবলটো বৰষুণৰ খেলা বৰষুণ হ'লেও তাত সুন্দৰভাৱে খেলিব পাৰে আৰু ইয়াত আজিকালি আপোনাৰ কভাৰ আছে সৰু সজাই ষ্টেডিয়ামত গতিকে দৰ্শকসকলে ছাতিও লৈ আহিব নালাগে গতিকে এতিয়া আমি বৰ্ষাপাৰা ষ্টেডিয়ামৰ বাহিৰত আছোঁ আৰু এই কথাটো জনাইছোঁ যে ইয়াতে দুখন মেচ পাইছে গুৱাহাটীয়ে তাৰে এখন হ'ল প্ৰথমখন হ'ল 15 মে' তাৰিখে কিংছ ইলেভেন পাঞ্জাবৰ লগত ৰাজস্থান ৰয়েলছৰ খেল আৰু 19 তাৰিখে আপোনাৰ কে কে আৰৰ লগত যিটো আপোনাৰ নাইট ৰাইডাৰ্ছৰ লগত ৰাজস্থান ৰয়েলছৰ খেল গতিকে প্ৰথমখন খেল আপোনাৰ 15 তাৰিখে অনুষ্ঠিত হ'ব কাৰণ ৰাজস্থান ৰয়েলছৰ তেওঁলোকৰ ফাৰ্ষ্ট ভেনু হ'ল ৰাজস্থান আৰু ছেকেণ্ড ভেনু হ'ল তেওঁলোকৰ হোম গ্ৰাউণ্ড হ'ল গুৱাহাটী গতিকে তেওঁলোকে ছেকেণ্ড হোম গ্ৰাউণ্ডত দুখন মেচ খেলিব এতিয়া যিটো ৰাজস্থান ৰয়েলছৰ হোম গ্ৰাউণ্ড হিচাপে তেওঁলোকৰ কেপ্টেইন সঞ্জু ছেমছন আৰু লগতে তেওঁলোকে শিখৰ ধৱনৰ লগত ফাৰ্ষ্ট মেচখন মানে আপোনাৰ পাঞ্জাব ইলেভেনৰ লগত আৰু ছেকেণ্ড মেচখনৰ কাৰণে ছায়ে ছায়াৰ যিহেতু কেপ্টেইন গতিকে আৰু এই 2-3টা দলত আপোনাৰ আপোনাৰ চন্দ্ৰকান্ত পণ্ডিতে আপোনাৰ বেংগলৰ যিটো টীম সেইটোৰ লগত কিংছ ইলেভেন পাঞ্জাবৰ দলটোত আপোনাৰ তাত কোচ আছে যিহেতু আৰু ইয়াত কুমাৰ সাংগাকাৰা হওক স্বৰাজ বাহুতলে হওক ৰাজস্থান ৰয়েলছৰ আছে গতিকে আই পি এলৰ এই গুৱাহাটীৰ খেলখনত ইয়াত দৰ্শকসকলে ওচৰৰ পৰা তাৰকা খেলুৱৈসকলক দেখা পোৱাৰ এটা সৌভাগ্য হ'ব কিন্তু বতৰে কিছু বিধি পথালি দিব পাৰে আৰু বৰ্ষাপাৰা ষ্টেডিয়ামত আপোনাৰ খেল হোৱাৰ প্ৰাক মুহূৰ্তত বৰষুণ দিয়েই আপুনি যোৱাবাৰ চাওক ইণ্ডিয়া ইংলেণ্ডৰ যিখন ৱৰ্ল্ড কাপৰ ৱাৰ্ম আপ মেচ আছিলে ইমান ধুনীয়া বতৰ আপোনাৰ 2টা বজাত খেল আৰম্ভ হ'ব আৰু এটা 1:30 বজালৈকে বতৰ ভাল 1:40লৈকে বতৰ ভাল 1:50ত ইমান ধাৰাসাৰ বৰষুণ দিলে আৰু 2 বজাৰ লগে লগে আপোনাৰ যিটো আপোনাৰ গৰুহাৰ ওপৰত পানী উঠি আহিলে আৰু গোটেই বানপানী সদৃশ এটা পৰিৱেশ হ'ল বৰ্ষাপাৰা ষ্টেডিয়ামত কিন্তু এইবাৰো চাওক আমাৰ দৰ্শকে জানে যোৱাকালি গোলাঘাট জিলাৰ মৰঙী বা এই গোলাঘাটৰ বিভিন্ন অঞ্চলত যিধৰণে বিস্তৰ ক্ষতিসাধন হৈছে ধাৰাসাৰ বৰষুণ আৰু বতাহ বৰষুণত গতিকে এতিয়া বতাহ বৰষুণ অহাৰ সময় কাৰণ বৰদৈচিলা মাকৰ ঘৰলৈ আহিব আৰু আমাৰ ৰঙালী বিহুৰ প্ৰাক মুহূৰ্তত আৰু উভতি যায় বুলি কয় বিহু শেষ হোৱাৰ পিছত গতিকে বিহুৰ পিছতেই এই খেলখন আমি গুৱাহাটীয়ে পাইছোঁ গতিকে 15 মে' আৰু 19 মে' গতিকে সেই সময়ত আপোনাৰ মাহৰ 20টা দিনেই বৰষুণ হোৱাৰ সম্ভাৱনা থাকে কাৰণ কিয় জুন মানলৈকে আমাৰ অসমত বানপানী আহিয়ে যায় আৰু ভৰ বাৰিষা পৰাৰ আৰম্ভণি হ'ব মে' মাহৰ পৰা গতিকে তাৰ মাজত যদি আমি 22টা দিন বৰষুণ দি কিনে 8টা দিন যদি বৰষুণ নিদিয়ে আৰু নিদিয়া সময়তে যদি দুখন খেল অনুষ্ঠিত হয় তেতিয়াহ'লে এইটো সৌভাগ্য হ'ব আৰু আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ ক্ৰিকেট প্ৰেমী ওচৰৰ পৰা 2খন খেল 20-20 অভাৰৰ আই পি এলৰ মেটচ দেখা পাব আই পি এলৰ মেটচ খুব ৰোমাঞ্চকৰ হৈছে আমি যিখিনি মেটচ দেখিছোঁ সেইদিনা ৰিয়ান পৰাগে খুব ভাল ইনিংছ খেলিছে তেওঁ মাত্ৰ কেইৰাণমানৰ কাৰণে 50 নহ'ল আৰু বাকীও যদি আমি চাওঁ আপোনাৰ কে কে আৰৰ সিদিনাখন আপোনাৰ যেনেকৈ বেটিং কৰিছিলে প্ৰথম 10 অভাৰত 58মান হৈছিলে পিছত ইমান মাৰিলে যে 200 ৰাণ পাৰ কৰি দিলে গতিকে আপোনাৰ ইয়াতে বহুখিনি ছিক্স আপোনাৰ দেখা পোৱা যায় ভাল ভাল ফিল্ডিং দেখা পোৱা যায় আৰু বলিঙৰ আপোনাৰ বলিঙে যি তেওঁলোকৰ স্পিন বলিং হওক পেছ বলিং হওক গতিকে আই পি এলৰ খেলৰ পৰা আমাৰ যিটো অসমৰ বা উত্তৰ পূৰ্বাঞ্চলৰ আজিকালি গোটেই উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহে ৰঞ্জী ট্ৰফি খেলে গতিকে তেওঁলোকৰ প্ৰথম কথা তেওঁলোকে তাৰকা খেলুৱৈৰ খেল ওচৰতে দেখা পায় সেইটো তেওঁলোকৰ প্লাছ পইণ্ট হয় দৰ্শকসকলে খেল চাব পাৰে গতিকে খেল যদি হৈ যায় তেতিয়া খুব ভাল কিন্তু বৰষুণ আছে সেইকেইটা দিন আমি চাইছিলোঁ বতৰ বিজ্ঞানৰ ফালৰ পৰা আৰু বৰ্ষাপাৰাত মই কৈছোঁৱে পুনৰবাৰ কিবা নহয় কিবা এটা হয়েই কেতিয়াবা লাইট নুমাই যায় বাকী সাপ ওলোৱা কথাটো মই নকওঁ আৰু আপোনাৰ বৰষুণ দিয়ে বৰষুণত খেল আপোনাৰ বন্ধ হৈ যায় গতিকে তথাপিও একো অপায় অমংগল নহওক মা কামাখ্যাৰ আশীৰ্বাদত সুন্দৰকৈ খেলখন হৈ যাওক কাৰণ অসম ক্ৰিকেট সন্থাই যোৱাবাৰো বৰষুণ নিদিয়ক বুলি মা কামাখ্যাৰ ওচৰত তেওঁলোকে সেৱা কৰিছিলে কিন্তু তাৰপিছতো অৱশ্যে বৰষুণ দিলে কিন্তু যিয়ে নহওক এইবাৰৰ এই খেলখন কিন্তু ভাল ধৰণে হ'ব বুলি আৰু আশা কৰিছোঁ আপোনালোকে বিপুল বৰ্মন স্পৰ্টছ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু আপোনালোকে কমেণ্ট কৰিব আৰু বেছিকৈ শ্বেয়াৰ কৰি দিয়ক যাতে 15 তাৰিখৰ খেলখন আৰু 19 তাৰিখৰ খেলখনৰ বিষয়ে যাতে এইখিনি ইনফৰ্মেশ্যন আমাৰ গোটেই ভিউৱাৰ্ছসকলে বা দৰ্শকে যাতে জানিব পাৰে থেংক ইউ